এতিয়া গড়ৰ কথালৈ আহো প্ৰাগ ঐতিহাসিক যুগৰ পৰা বন্যপ্ৰাণীসমূহৰ ভিতৰত এতিয়ালৈকে বৰ্তি আছে গড় আৰু অসমৰ গড় এশিঙীয়া গড়ে আমাৰ চিনাকি দি পৰিছে বাহিৰত কিন্তু সেই গড়ৰ ক্ষেত্ৰত এতিয়া আমি আতংকত ভুগিছোঁ গড় কি হ'ব কি কৰিব লাগিব আপুনি কওক গড় মানে গড়ৰ খাদ্য ধৰক মোৰ হাবিত গড় থাকে তেনেকুৱা হাবিত কিমান আছে সেই তাহাঁতৰ বিচৰণভূমিটো সুন্দৰ হ'লে খাবলৈ থাকিলে আৰু সুৰক্ষা দিলে মানে তেওঁলোকে জীয়াই থাকিব অসমতো বহুত জেগা আছে তেওঁলোকৰ খাদ্য ফৰেষ্টবিলাক যিবোৰ আছে সেইবিলাকত ভগাই ভগাই লয় সংখ্যাটো বাঢ়িলেও মানে তেওঁলোকৰ যুদ্ধ মুদ্ধ কৰি ভাগি যায় সেইবোৰ নেযাবৰ কাৰণে ধৰক কমাই কমাই অন্য অন্য হাবিত নিৰাপত্তাটো দি অন্য অন্য হাবিত এৰিব পৰা এৰিব পৰা যাব যেনেকৈ আপোনাৰ তালেও আহে সেই কামটো কৰিবলৈ হ'লে কি হয় মই যিকেইখন আপোনাৰ অভয়াৰণ্যৰ কথা ক'লোঁ তাতো কম পৰিমাণে কিন্তু যদিও বহুতত আছে গোটেই অভয়াৰণ্যটোৱে গড় আছে আমাৰ ইয়াৰ উত্তৰ পূৰ্বাঞ্চলত কিন্তু চাৰিভাগৰ তিনিভাগ কিন্তু কাজিৰঙাত আছে হয়তো কাজিৰঙাত সিহঁতে থাকি ভাল পায় বিচৰণভূমিটো বেছিকৈ পায় কিন্তু সেইখিনি ভগাই ল'বৰ বাবে এটা অনুকূল পৰিৱেশৰ সৃষ্টি কৰি ল'ব লাগিব তাত গড়ে ভাল পোৱাকৈ তেতিয়া এতিয়া যিবিলাক আপোনাৰ ইয়াত ফৰেষ্ট আছে সেই উদ্যোগবিলাক তাৰপৰা উঠাব লাগিব আৰু যিবোৰ মানুহ তাত সোমাই আছে সেইবোৰ চাইড কৰি দিব লাগিব ৰিজাৰ্ভৰ ভিতৰৰ পৰা বাহিৰ কৰি দিব লাগিব তেতিয়া চাহিদাটো পূৰণ হ'ব আৰু তাহাঁতৰ যিবোৰ খাদ্য বিচৰণভূমিৰ কাৰণে সেইবোৰ খাদ্য ৰোপণ কৰিব লাগিব ঘাঁহবিলাক ধৰক ভাৰত চৰকাৰে হাতীৰ কাৰণে এই বছৰ 2015 চনত ঘোষণা কৰিছে হাতীৰ কাৰণে আকৌ প্লেণ্টেশ্যনেই নাই কিন্তু মই জাভেদকাৰক যোৱা আপোনাৰ 14 চনত গৈছিলোঁ এনভাইৰমেণ্টেল ক্লাইমেট চেঞ্জ তেতিয়া কৈছোঁ যে আপোনালোকৰ ভাৰত চৰকাৰৰ হাতী খাদ্যৰ মানে কোনোদিন পৰিকল্পনাই নাই আৰু নথকাৰ কাৰণে এতিয়া হাতীয়ে হাবি জংঘল কাটি দিছে গাঁৱৰ মানে মানুহে কি খায় তাকে বিচাৰিছে আপোনাক মই এটা অনুৰোধ কৰোঁ এইখিনিতে এই অনুষ্ঠানতে আপুনি যেতিয়া একক প্ৰচেষ্টাৰে এখন অভয়াৰণ্য আপুনি নিৰ্মাণ কৰিব পাৰিছে আপুনি এই খাদ্যবোৰৰ দায়িত্বটো আপুনি লওকচোন মই নিশ্চয় লৈছোঁ সেইকাৰণে জাভেদকাৰে সেই অনুপাতে ভাৰত চৰকাৰে ভাৰতবৰ্ষৰ হাতীৰ কাৰণে 40,000 কোটি টকা মুকলি কৰি দিছে আৰু অসমলৈ কিমান দিছে নাজানো কিন্তু তেওঁ স্কিমটো ল'লে আৰু দিলে আৰু বিশেষকৈ উজনি অসমত আৰু এটা কাম আছে 2020 চনত বগীবিলখন ওপেন হ'ব তাৰ আগত এইটো যিমান খালী মাটি আছে সেইবোৰ গ্ৰীণ কৰি ল'বলৈ কৈছোঁ তেতিয়া সেয়েতো ভাৰতীয় NGO কালিও গভৰ্ণৰ লগত কথা পাতিছিলোঁ যে সেইটো প্লেনেশ্যন আগত কৰক তেওঁ সকাহ দিছে ভাৰতীয় সামৰিক বাহিনী ডিপাৰ্টমেণ্টৰটো ডিপাৰ্টমেণ্টৰ কথা আমি যিবোৰ পাওঁ ভাৰতীয় সামৰিক বাহিনীকো এদিন কৈছোঁ পুনেত কৰ্ণেলক কৈছোঁ যে পৃথিৱীখনেই নাথাকে তেতিয়াহ'লে আপুনি কি দেশ ৰক্ষা কৰিব ভাৰতবৰ্ষ যদি নাথাকে দেশ ৰক্ষা হয় সেইকাৰণে তেওঁলোকো ভাৰতীয় সামৰিক বাহিনীও দৰকাৰ আছে যে গছৰ অবিহনে পৃথিৱীক ৰক্ষা কৰিবলৈ গতিকে তেওঁলোককো প্লেণ্টেশ্যন কৰিবলৈ কৈছোঁ অনুৰোধ কৰিছোঁ সেয়ে তেওঁলোক আহিব তাত থকা ভাৰতীয় সামৰিক বাহিনী থাকিব এপ্ৰিল মাহৰ পৰা তাত সেইখন দলংখন 2020 চন যেতিয়া ওপেন হ'ব তাৰ আগতে গ্ৰীণ কৰি ল'ব লাগিব সেইটো প্লেণ্টেশ্যন লোৱা হৈছে অহা এপ্ৰিল মাহৰ পৰা সেইটো কাম ভাল লাগিল শুনি বৰ ভাল লাগিল আৰু এই গড় হত্যাৰ ইয়াৰ নেপথ্যত এটা শক্তি আছে জানে এটা অপশক্তি এইটো হৈছে অন্ধবিশ্বাস হয় অন্ধবিশ্বাস গড়ৰ খৰ্গটো লৈ পেলাই অন্ধবিশ্বাস আছে গড়ৰ ছাল গড়ৰ কিছুমান বস্তু যে গড়ৰ খৰ্গৰ পৰা যিটো আঙুঠি বনাই সেইটো পিন্ধিলে ভাল এনেকুৱা কিছুমান অন্ধবিশ্বাস জড়িত হৈ আছে গতিকে এই ক্ষেত্ৰত মানুহবিলাকে অন্ধবিশ্বাস মানে এইটো অতি বেয়া বস্তু এইটোৰ পৰা মুক্ত হ'ব লাগিব আপুনি কি কয় এই প্ৰসংগত সেই বিষয়ে মানে কি হৈছে আন্তঃৰাষ্ট্ৰীয়ত সেইটোত তেওঁলোকৰ চাহিদা ধৰক আৰবত এতিয়া জীৱ জন্তু চৰাই চিৰিকটি একো নাই আপোনাৰ ম'হৰ শিংটোকে নিছে তাকে সজাই থৈছে বা গড়ৰ খৰ্গটো দিছে বহুত ধনী মানুহ বুজাইছে তাহাঁতৰ পইচাৰ অভাৱ নাই তেল বিকিয়ে থাকে আৰু সেইটো পৰিৱেশনে এতিয়া নথকা বস্তু যেতিয়া পাইছে সেইবোৰ আন্তঃৰাষ্ট্ৰীয় বস্তু সিহঁতৰ পইচাৰ কোনো ভেলু নাই সিহঁতৰ সেইকাৰণে এই আমাৰ জীৱ জন্তুবোৰকে তেওঁলোকে সাৰি মাৰি থৈছে আৰু কোনো কাৰণতে এইটো গ্ৰহণযোগ্য নাই গড়ৰ খৰ্গটো চোন তেনেকুৱা কৈছে তেনেকুৱা হৈছে আৰু তাত অন্ধবিশ্বাসটো আঙুঠিটো লৈছে গড়ৰ খৰ্গৰ ছালৰ কথাও কয় বা বাঘৰ ছালৰ কথাও কয় বাঘৰ নখৰ কথাও কয় সেইবোৰ আপুৰুগীয়া সম্পদবোৰ য'ত আছে তাৰ পৰা নি পেলাই য'ত নাই তাৰ তেওঁলোকে এইবোৰ সজাই মেলি থয়
কিন্তু গড়টো গড় যিমান নিধন কৰিছে বাঘ কিমান পৰা নাই কিন্তু কি কাৰণে গড় অকল আমাৰ ইয়াতে আছে কাৰণে আমাৰ সেইটো সেইটো কাৰণে গতিকে এই অন্ধবিশ্বাসৰ ক্ষেত্ৰত আমি এইটো কথা গুৰুত্ব দিব লাগিব গুৰুত্ব দিব লাগিব যে নহয় গড় হত্যাৰ কথা কাজিৰঙাৰ চৌপাশৰ পৰিৱেশটোক আপুনি সেইটো এটা প্ৰতিকূল পৰিৱেশ নেকি বাৰু সেই বিষয়ে প্ৰতিকূল মানে এনেকুৱা ধৰণৰ হৈছে এই যেনেকৈ বাইপাছ বনোৱাৰ কাৰণে গছ কাটিছে আৰু তাত আগতে সেই হাবিখনক কাজিৰঙাক সুৰক্ষা দিয়াত বন বিভাগে সেই কথাটো পৰিকল্পনা আয়োগৰ ভুল নীতিৰ কাৰণে হৈছে তাত মানুহক পুনৰ সংস্থাপন দিব নালাগে সেই মানুহবিলাক কেনেকুৱা বসতি স্থানটো তেনেকুৱা হৈছে তেওঁলোকে সেই জীৱ জন্তুৰ প্ৰতি দয়া মমতা নাই অকল ইকনমিকেল যিটো আছে না অৰ্থকৰী শিক্ষাহে অৰ্থকৰী নাই ধৰক গড়টো খৰ্গটো কোনোবাই 1 কোটি টকা পাইছে তাক 5,000 টকাতে সেই গাঁৱৰ মানুহটোক দি দিছে সি দেখুৱাই দিছে ৰাস্তাত সেইকাৰণে সজাগতাটো লাগিব গাঁৱৰ মানুহক সংস্কাৰ কৰে নিজৰ বুলি ভাবিব পাৰে ধৰক চন্দ্ৰপুৰ ৰিজাৰ্ভত টাইগাৰ প্ৰজেক্টত এছিয়া মহাদেশৰ ভিতৰত আছে তাত তাত তেতিয়া বৈঠকত গভৰ্ণৰ চিফ মিনিষ্টাৰ আৰু ফৰেষ্ট চিফ কনজাৰ্ভেশ্যন আহিছিলে তেতিয়া তেওঁ কৈছিল তেওঁলোকে সঙ্গে যে গড়টোক বাঘ গৰুহালক ৰাতি আহি পেলাই বাঘে খায় আকৌ বাঘটোক মাৰি পেলায় তাত চন্দ্ৰপুৰত মহাৰাষ্ট্ৰত তেতিয়া বোলো এইটো নহয় আপোনালোকে আজি গৰুটো মাৰিছে কাইলৈ পইচাটো দিব লাগিব সেইটো ভাৰত ইণ্ডিয়া গভৰ্ণমেণ্টৰ পইচা নহয় চন্দ্ৰপুৰ ফৰেষ্ট টাইগাৰ প্ৰজেক্টটো সেইটো ৰাষ্ট্ৰখন পইচাটো বেংকত যাব সেই মানুহখিনি এতিয়া বাঘ নামাৰে নিজৰ বুলি ভাবিব আজি মাৰিছে কাইলৈ পইচা পাম সেইবোৰ খেতিয়ক শ্ৰেণীৰ মানুহ তেওঁলোকক সকাহ দিব লাগিব সেই তেনেকৈ সংস্কাৰ হৈছে আৰু এতিয়ালৈ বাঘ মাৰিবলৈ এৰি দিছে আৰু আমাৰ চোৰাং চিকাৰীবিলাক ধৰাত আমাৰ ৰাজ্যৰ আমাৰ ব্যৰ্থ হৈছে নেকি বাৰু ব্যৰ্থ নিশ্চয় ব্যৰ্থ এতিয়া কিছুমান দুই এটা ধৰে কিন্তু মই চাওঁ কিন্তু আৰু এটা তোমাৰ কথা কওঁ আপুনি যিহেতু গড়ৰ কথা আজি জীৱ জন্তুৰ কথা খুব ভালকৈ জানে আপুনি নিশ্চয় জানিব গড়ৰ কিছুমান আছে চোৰাং চুকাৰীয়ে কেনেকৈ হত্যা কৰে গড়ে সদায় একে জেগাতে পায়খানা কৰে একেটা ৰাস্তাতে গতিকে চোৰাং চিকাৰী তেনেকুৱা যায় গড়ৰ পায়খানা অনুসন্ধান কৰে তাৰপিছত হত্যা কৰে কিন্তু আমাৰ চোৰাং চিকাৰী ধৰিবলৈ যোৱা মানুহবিলাকে সেই একেটা বস্তু গইনালৈ আগবাঢ়িব নোৱাৰে নেকি যে য'ত চোৰাং গড়ৰ পায়খানা থাকে তাতে চোৰাং চিকাৰী থাকিব পাৰে গতিকে আমি তেনেকেই যাওঁ তেনেকৈ তেওঁলোকে ভাবিব পাৰে তেওঁলোকৰ ডিউটিত কেনেকৈ পালন কৰে সেইটোতো তেওঁলোকৰ লগত যোৱা নাই আৰু মোৰ তাত যেতিয়া 2012 চনৰ 1 আগষ্টত মাৰিছিলে সেই গড়টো মই বম্বেত আছিলোঁ তেতিয়া তেতিয়া দেখা পোৱা গৈছোঁ তেওঁলোকে তাত চাং পাতি লৈছিলে চাং পাতি লৈছে ছাতি এটা লৈ আছিলে খাদ্য সামগ্ৰী কিছুমান পাইছিল পিছত যেতিয়া ভিতৰত মই চাইছিলোঁ সেইকাৰণে তাহাঁতৰ এইবোৰ বিচৰণ ভূমিটো যদি কমিটিবোৰ থাকে গাঁৱৰ মানুহবোৰ এডজাষ্ট হৈ থাকে তেতিয়া আৰু সেইটো ফটককৈ পুলিচ ডিপাৰ্টমেণ্টক জনালে ফৰেষ্ট ডিপাৰ্টমেণ্টক তেওঁলোক সহায়ক হ'ব সেইকাৰণে সজাগতাটো গাঁৱৰ মানুহক দিবই লাগিব তেতিয়া এতিয়া মোৰ এই হাবিটোত মই 4টা মানুহ ভাৰতীয় এন জি অ'সকলে যিটো দনা দিয়ে 4টা মানুহক এংগেজ কৰি দিছোঁ কিন্তু মডলি তাহাঁতে এতিয়া আহিলে চোৰাং চিকাৰী আহিলে কৈ দিব যে আমুকত আহিছে বুলি মানে আপোনাৰ চাৰিওফালে সেই এটাইহে আপোনাৰ ঘৰত গ'লে আৰু পৰা নাই গতিকে মই ভাবোঁ আপোনাৰ চৌপাশৰ যিটো পৰিৱেশ সেইটো মানে প্ৰকৃতিপ্ৰেমী মানুহবিলাক আছে আৰু সিহঁতি সজাগ বিশেষকৈ তেওঁলোক সজাগ কাৰণে হৈছে তেনেকুৱা সজাগ মানুহৰ অভাৱ চাগে কাজিৰঙাত কাজিৰঙাত বহুত অভাৱ এই ঘৰৰ কিছুমান আপুনি নিজে আগভাগ লৈ কিছুমান নিজৰ আপোনাৰ অভয়াৰণ্যলৈ আনিব নোৱাৰেনে নিশ্চয় নিজেই যাব নিজে যাব নিজে যাব কাৰণ কাজিৰঙাটো সংকুচিত হৈ আহিছে গড়াখন ইয়াত ব্ৰহ্মপুত্ৰত আৰু খাদ্য অভাৱ হৈছে সেইবোৰ নিজেই যাব তাহাঁতৰ বিচৰণভূমিৰ এইটো ৰাস্তা আছে বছৰি যোৱা নিজেই যাব কালি সজাগতাটো ব্ৰহ্মপুত্ৰৰ উত্তৰে দক্ষিণে মানুহক কৰিব লাগিব আৰু হাতী খাদ্যৰ কাৰণে হস্ত সংযুক্ত কাজিৰঙা তাত বহুত জেগা আছে শোণিতপুৰত মই দেখি আহিছোঁ পবিতৰাটো আছে সেইবিলাক ব্ৰহ্মপুত্ৰৰ বুকৰ চৰ চাপলৈ তাহাঁতৰ খাদ্যই ৰুই থাকিব লাগে তেতিয়া ইমান মানুহৰ অসুবিধা নহয় গড় চৰ চব ৰখিবলৈ বহুত সুবিধা হ'ব আপুনি ইমান এখন ডাঙৰ অভয়াৰণ্য নিৰ্মাণ কৰিলে আপোনাক সহায় কৰিবলৈ বা আপোনাৰ নিচিনা আদৰ্শৰে অনুপ্ৰাণিত হ'বৰ বাবে আপুনি তেনেকুৱা বেলেগ মানুহ পাইছেনে এতিয়া নিশ্চয় আহিছে বিভিন্ন দল সংগঠন আহে তাত ভাৰতৰ বাহিৰৰ দেশৰো আহে সেইখিনি কথাটো মই বুজিছোঁৱেই তাৰোপৰি মই কৈছোঁ যে এনেকুৱা এখন এখন অভয়াৰণ্য আমি নিজেও নিৰ্মাণ কৰিব পাৰোঁ এই আদৰ্শটো কোনোবাই লৈছেনে তেতিয়া আমাৰ জীৱ জন্তুবিলাক বা তেনেকুৱা উত্তৰ অংশটো ধেমাজিত তেনেকুৱা পাতি থৈ আহিছোঁ আৰু তেওঁলোকে প্লেণ্টেশ্যন কৰিছে আৰু সোনকালে সোনকালে আমি মাজে সময়ে আমাৰ বিজ্ঞানী প্ৰকান্ত বৰলৈ ছাৰো যায়
কাজিয়াঙ্গন বাস্তি আৰু মও যাওঁ সেইবিলাক সজাগতটো নদী দুয়োপাৰে কৰি গৈ আছোঁ উজনি অসমটোত যাতে পৰিৱেশটো সুন্দৰকৈ জীৱ জন্তু কোনো হেৰি নকৰে আৰু বিভিন্ন দল সংগঠনৰ সজাগতাটো সেইটো এতিয়ালৈ মানে সজাগতা কিছুমানে সেউজীকৰণটো হৈছে তাত আৰু জীৱ জন্তুবিলাকৰ কাৰণে আতংক কোনটো জীৱ বা জন্তু হ'ব পাৰে তেনেকুৱা ধৰণৰ সৰু সৰু জীৱবোৰৰ পৰাও মই কৈছোঁ ধৰি লওক কিছুমান এতিয়া উই চিঙা বা ধৰি লওক উই সাফলো যে বনায় আগতে উই সাফলোৰ মাজত থকা পোকটো সেইটো কি বুলি সেইটো উইয়ে কি কয় যা উই যিটো সাফলো প্লেটফৰ্ম বনায় প্লেটফৰ্মটো গুই সাপে এইটো মানে আজিকালি ল'ৰা ছোৱালীটো দেখাই নাই একদম পাহাৰৰ নিচিনা যে পাহাৰৰ নিচিনা মন্দিৰটো নিচিনা বনাই আৰু তোৰ অভাৰ ফ্লাড হ'লে তাত জীৱ জন্তুবোৰ চৰাই চিৰিকটিবোৰ একেলগে উঠি থাকে মানে সেইটো অভাৰ ফ্লাড হ'লে মানে নমৰে নমৰিলে তাত গুই সাপে কি কৰে তাৰ ভিতৰত কণী পাৰে কণী পাৰে পোৱালি জগায় পোৱালিবিলাকে সেই উইবোৰ খাই খাই ডাঙৰ দীঘল হয় সেই গতিকে তাহাঁতে ইক'চিষ্টেমত যিটো আছে সেইটো বহুত গুণে পাৰে আৰু যেতিয়া বিপদৰ বেলিকা কোনোদিন বাঘে হৰিণাক নাখায় বা হৰিণাই মানে হেৰি এইবোৰ ভয় নকৰে একেলগে একেগোট হৈ যায় বিপদৰ বেলিকা এই ধৰকচোন আপোনালোক তেনেকুৱাবিলাক চাওক হাতীটো সৈতে অন্তৰ্যামী বস্তু ক'ত ডাঙৰ পানী হ'ব তাহাঁতে আগতে জানে সেইকাৰণে আগতে আহি থাকিব ৰেডি হ'ব এই বছৰ ধৰক তিনিমাহ মোৰ এই নতুন প্লেণ্টেশ্যনৰ মোৰ তাত থাকিলে সিহঁতে আগতে ডাঙৰ পানী হ'ব আমি তাত থাকিলে বাচিম সেইদৰে আপোনাৰ ধৰক নিজে নিচেই ভাৰতৰ কাষত থকা শ্ৰীলংকা যেতিয়া চুনামি হৈছিল তেতিয়া তিনিদিনৰ আগতে পৰ্বতৰ টিমত হাতীসোপা উঠি থাকিল কিন্তু বাকীবোৰ মানুহে মানুহ দুনুহে মৰিলে কিন্তু তেওঁলোকতো মৰা নাই সেইদৰে অন্তৰ্যামী বস্তু চৰাই চিৰিকটি জীৱ জন্তুবিলাকে আগতে আগজাননি পায় এই ভূমিকম্প হ'লেও কয় নহয় চৰাইবিলাকে আগতীয়াকৈ গম পায় জীৱ জন্তু এইটো এটা ডাঙৰ গুণ মানে প্ৰকৃতিৰ যিটো অৱনা আমি আচলতে সিহঁতে চিঞৰিলে আমিও বুজিব পাৰোঁ যে কিবা এটা আতংকৰ সৃষ্টি কৰিব এতিয়া নহয় জানো হয় মানুহ নামৰ প্ৰজাতিটোৱে তেওঁলোকৰ পৰা শিকিব লগা বহুত আছে বহুত আছে আৰু আপুনি যে যিবিলাকৰ খাদ্যৰ কথা ক'লে গঁড়ৰ খাদ্যৰ কথা ক'লে হাতীৰ খাদ্যৰ কথা ক'লে আমাৰ অসম কৃষি বিশ্ববিদ্যালয়ৰ তাত কেনেকুৱা কিছুমান আছে নেকি আছে আছে তেওঁলোকে আহিছে আছে যদিও তেওঁলোকে কৰা নাই মানুহৰ কাৰণে বেছি মানে গুৰুত্ব দিছে মানুহৰ খেতি অপকাৰ কৰিছে সেই পোকটো কেনেকৈ মাৰিম সেই পোকটো তেওঁলোকৰ কিছুমান মেডিচাইন আছে যিটো মেডিচাইনে পৃথিৱীক ধ্বংসমুখী কৰিব পাৰে প্ৰাণী জগতলৈ অপকাৰ কৰিব পাৰে ধৰক এতিয়া ধৰক দুষ্কৃতিকাৰী মানুহ আছে পুৰাধনটো বেঙেনাত বা অন্য খেতিত দিয়ে পোক মাৰিবলৈ কিন্তু মানুহে ইউটিলাইজ ক'ত কৰিছে চৰাই ধানৰ লগত মিক্স কৰি মাৰিছে চৰাই এটাহে খায় কিমান হেজাৰ হেজাৰ চৰাই মাৰি দিছে সেইটো দৰৱৰ কোনো প্ৰয়োজন নহয় ইণ্ডোফ্লিক ডাইক্লোফ্লিক যিটো আছে বেজী সেইটো গৰুক ইনজেকশ্যন দিলে মৰে কিন্তু এইটো ভাৰত চৰকাৰে বেন কৰি দিয়াৰ পিছত দুষ্কৃতিকাৰীহঁতে ফাৰ্মাচিষ্ট ইউজ কৰি পেলাই এতিয়াও কৰি শগুণবোৰ মৰে সেই তেনেকুৱাবিলাক যদি বিলুপ্ত কৰায় আৰু সৌ সিদিনা মোৰ তাত ৰিচাৰ্জ কৰিবলৈ গৈছিল যে কৃষকসকলক সকাহ পাবৰ কাৰণে তাত এবিধ গন্ধৰ আছে পোক আছে বগা শকত শকত মোৰ তাত তেতিয়া মোৰ তাত বহুত আছে মোৰ হাবিত তেনেদৰে সেই পোকবিলাকক পেলিকানবিলাকে খায় আৰু সেই পোকবিলাকক বনৰীয়া গাহৰিয়ে খায় তেতিয়া ক'লোঁ ছাৰ আপোনালোকে ইয়াত নকৰিব মোৰ হাবিতটো এইবোৰ জীৱ জন্তুৱে খায় চৰাই চিৰিকটিয়ে খায় আপোনাৰ য'ত কৃষকৰ অনিষ্ট কৰিছে তাত কৰক মই ইয়াত কৰিবলৈ নিদিওঁ হাতী পোক বুলি কয় সেইটো মানে সেই তেনেকুৱাবিলাক কিছুমানো অধ্যয়ন কৰিব লাগিব অকল মানুহ নামৰ প্ৰজাতিটোৰ কাৰণে সৃষ্টি কৰিলেই নহ'ব তাত থকা অৱস্থাত আপোনাক কোনো জীৱ জন্তুৱে কেতিয়াবা আক্ৰমণ কৰিবলৈ আহিছেনে বা তাৰপৰা আপুনি কেনেকৈ বাচি আহিছে আপুনি এই অভিজ্ঞতাৰ কথা কওক মোক নে ধৰক তাত জীৱ জন্তুৱে মোক এটেক কৰিবলৈ অহা নাই এতিয়া ফ্ৰণ্টিয়াৰ টিভি আছে তেওঁলোকো আছে কালি পূজাৰ দিনাখন নেউলটোৱে ফেটি সাপটোক খেদা মাৰি আহিছে সাপটো আহি মোৰ গুৰিত আছেহি ভৰিৰ ওচৰত আছেহি যে আপোনাক এই সাপটোৱে নুখুটিব নেকি মোক বোলো খুটিবলৈ অহা নাই সি আজি নেউলতে খেদা মাৰি আহিছে অহাৰ কাৰণে মোৰ গুৰিলৈ আহিলে আজি ভেকুলি বা কিবা এটা পাব চুক ভেকুলি টুক ভেকুলি খাই সি গাঁতত সোমাব ছমাহ থাকিব সেইকাৰণে মোক খুটিবলৈ অহা নাই বোলে অকল ফেটটো তুলি দিয়ক চপৰ আটোমলৈ ফেটটো তুলি দিছে মই বোলো সেইবোৰেই কোনো মানে দুষ্কৃতিকে মানুহে দৌৰি দৌৰি গৈ সাপ মাৰে কিন্তু সাপে মানুহক নুখুটে সেই তেনেকৈ সেইদৰে বাঘে হৰিণাটোক খেদা মাৰি আহিছে
মুক বাকপে দেখি আকো হইনাটো এই দিছে হয় আপুনি কেবো দেখি আছে কিমান দূৰত পৰা দেখিছে উছৰতে উছৰতে আমি তো ডিসকভারি চেনেলত এবিলাক চাই থাকো আপুনি এ ধৰক মই ৰাতি 3টা 4টা বজাটো যাও সাইকেল লৈ গৈছো মোটো টানি আছে মোলো কালি ইয়াত দেখোন বাটটো দেখো নাছিল আজি দেখোন এটো ডোম এটা আছে কি ডোম মই নামি পেলাই চালো মুক দেখি বাটটো লাহেকে কলমনি লৈ সোমাই গৈছে তেতিয়া বাঘটোৱেতো মানুহনো কেতিয়া কাটিব খাবলৈ আছে কিমান দূৰত্ব আপোনাৰ ওচৰ একেবাৰে ওচৰতে আপোনাৰ ধৰক এইখনত হেৰি 10-12 ফুট ডিষ্টেঞ্চতে দেখিছোঁ মই আপোনাৰ অলপো ভয় লগা নাই নাই মোৰ ভয় লগা নাই কাৰণ মই জানো ইহঁতে মানুহ নাখায় আপুনি সিহঁতৰ মানে প্ৰকৃতিটো জানে মই ভাত খাই থাকোঁতে ধৰক একেটা ৰুমতে ভাত খাই আছোঁ গৰু 3টা লৈ গৈছে পোৱালি দিলে গৰু লৈ যায় পোৱালিবিলাকক মানে দানা দিবলৈ মানুহ আশ্ৰয় লৈ থাকে তেনেকুৱাবিলাকো পাইছোঁ এতিয়া সেইখন হাবিত 85টা গৰু খাইছে মোৰ 95টা ম'হ খাইছে 12টা গাহৰি খাইছে ময়ে বেয়া পোৱা নাই তাহাঁতৰ খাদ্য আৰু 33 কোটি দেৱতা ইহঁতো দেৱতা ইহঁতক দিব পাৰিলে মানুহে সদায় আশা কৰে তেওঁলোকক পূজা কৰিব পৰাটোৱে মোৰ কৰ্তব্য আপুনি খাদ্য বুলি ধৰি লৈছে যে খাদ্য কি খাইছে খাইছে আপোনাৰ এতিয়া এই গোটেইখিনি যে আছে জীৱ জন্তুবিলাক যে আছে এই জীৱ জন্তুবিলাকৰ মাজত আপুনি সদায় চাই চিতি থাকে নহয় চাই চিতি থাকোঁ চৰাইবোৰো তেনেকৈ আহে এতিয়া চৰাইবোৰে ধৰক এতিয়া তাত যিবোৰ ফল মূলৰ গছ আছে গুটি আছে সেইবোৰ খাইছে তাহাঁতেও মোক সহায় কৰিছে গছপুলি ৰুই দিছে হাগি দিছে হৈছে কিছুমান গছ 35 গছ যিবোৰ আছে মইতো চব ৰোৱা নাই সেইবোৰ গছ সিহঁতে আনি পেলাই অন্য হাবিৰ পৰা আনি মোক ইয়াত দিছে মানে প্ৰকৃতিয়ে যিমান সহায় কৰিছে কিন্তু মানুহে কাটিবলৈহে যাব গতিকে আৰু এটা কথা সোধো আপোনাক মই আপোনাৰ তালে যাতে সৰিয়হৰ কিছুমান গছ দেখিলোঁ খেতি বাতিও কৰা দেখিলোঁ এইবিলাকৰ কথা কওকচোন এইবিলাকৰ পৰা আপোনাক উপাৰ্জনৰ এটা বস্তু উপাৰ্জন মানে তাত ধৰক ডাঙৰ ডাঙৰ মৌমাখি সৰু সৰু মৌমাখি ঢেৰ থাকে মই মানুহক তাত খাবলৈ নিদিওঁ মাৰিবলৈ নিদিওঁ তাৰ বস্তু তাতে থওক মই কৈছোঁ তাত মৌমাখিবোৰ আহে তাৰ ৰস খাইছে তাত সিহঁতে বাঁহ লৈছে থাকি ভাল পাইছে ভাল পোৱাটোৱে লাগে মই তাহাঁতক দেখি ভাল পাইছোঁ সিহঁতে মোক ভাল পাইছে সেই একে ইক'চিষ্টেমত সেইবোৰ থাকিব লাগে মৌবিলাক আপুনি খাই নে নাখায় মই নাখাওঁ মই পাৰিবলৈও নিদিওঁ নাখাওঁ মই তাত ইউজ নকৰোঁ মোক একো বস্তু একো নকৰে মই ইউজ নকৰোঁ এতিয়া ধৰক মাছ মাংস মই এতিয়া 4 ঠেঙীয়া বস্তুৱেই নাখাওঁ কিন্তু এই মুৰ্গীটো নিজে পোহাটো খাওঁ এনেকুৱা এইবোৰ হেৰি নকৰোঁ এতিয়া আপোনাৰ সৰিয়হৰ সেইবিলাক যে কয় সেইবিলাকতো এটা উপাৰ্জন কৰিব পাৰে এটা উপাৰ্জন হয় এতিয়া ধৰক এই বছৰটোত 52 কেজি সিঁচিছোঁ বহুত এৰিয়া এতিয়া মাটিমাহ সিঁচিছিলোঁ হৰিণাই খাইছে প্ৰায় 20 কুইণ্টেলমান হৰিণা এতিয়াও মানে খাই আছে তাৰপৰা যিটো পাওঁ সেইটোহে মোৰ হ'ব খাই পেলালে বুলি আপুনি দুখ প্ৰকাশ নকৰোঁ আপুনি কৈছে যে অভয়াৰণ্যখন নিৰ্মাণ কৰা আজি 35 বছৰ হ'ল কিন্তু আজি অভয়াৰণ্যখনৰ যিটো অৱস্থা পূৰ্বতে সেইটো অৱস্থা নাছিল আপুনি যথেষ্ট সংগ্ৰামো কৰিবলগা হৈছিল বা আপুনি কাৰোবাক সহায় বিচাৰিব লগা হৈছিল গতিকে সেই সময়ছোৱাৰ কথা কওকচোন সেই কষ্টকৰ সেই কষ্টকৰটো এইটো মোৰ সোনকালে সোনকালে মোৰ কোনো হেৰি অসুবিধা নাই অৰ্থনৈতিক দিশটো মানে দিনটোত বহি থাকিব লগা হয়তো 8টা বজালৈকে পুৱা 3টা বজাৰ পৰা ৰাতি দিনৰ 8টা বজালৈকে মোৰ কাম থাকে কাম মানে গাখীৰ খীৰাব লাগে গোবৰ পেলাব লাগে সেই গোবৰ পেলাই পেলাই যিটো হয় ইনকম হয় সেই ইনকমটো মোৰ নিজৰ কাৰণে হৈ যায় তাৰপৰা আজৰি সময়কণটো এনেই বৈ থাকিব নোৱাৰি সেইকাৰণে গছ গছনি ৰুই মেলি প্ৰতিপাল কৰি এনেকৈ কৰি কৰি বা খেতি বাতি কৰি এনেকৈ এনেকৈ বহাই লৈ তাৰমানে জেৰা জপনা দি ভিতৰত যদি পুলি ৰুওঁ সোনকালে বাঢ়িব নহ'লে গৰু ম'হে ভাঙি দিব সেইকাৰণে খেতি কৰি কৰি তাত আগত বাৰী গছ ৰুই লওঁ তাৰপিছত আকৌ সেইটো আপোনাৰ 5 বছৰ কৰিলে ন সেইটো বাৰী গছ গছনিবোৰ ডাঙৰ এৰি দিওঁ তাৰপৰা আকৌ 1 কিলোমিটাৰ আঁতৰত কৰোঁ আকৌ 1 কিলোমিটাৰ সেইটো ডিষ্টেঞ্চত কৰোঁ আকৌ 1 কিলোমিটাৰ আঁতৰত কৰোঁ তেনেকৈ বহাই বহাই নিয়া আৰু তাত ঘাট প্ৰতিঘাত আছে মানুহকতো নজনাটো জনাব লাগিব তেওঁলোকেতো বহুত কৈছে মই এটাতকৈ আগত অহাৰ কাৰণে সেই ঠাইটোত গাঁৱৰ মানুহবোৰ পিছত অহাৰ কাৰণে তেওঁলোকে ছাইড হৈ বহি যায় মানুহটো মাৰি পেলোৱাৰ অধিকাৰ নাই তেওঁলোকে ছাইড হৈ যায় সেই হাবিটোৰ মাজত মানে গাঁওবাসী নাই মানে সেইকাৰণে সেইটো বহুত ভাল তাৰপাছতো বহুত অতিক্ৰম হ'লেও কিছুমান সহায় কৰোঁ ইমান ডাঙৰ হাবিখন কোনে সহায় কৰোঁ মোকতো সহায় কৰিবলৈ নাই জীৱ জন্তুবোৰ আহি গৈছে এতিয়াতো মই অকলে থাকিম মানুহৰ পৰা বিপদ সেইকাৰণে ফৰেষ্ট ডিপাৰ্টমেণ্টক জনাওঁ যে আপোনালোকে আহিব জীৱ জন্তু আহিলে মইতো অকলশৰে থাকোঁ
তেওঁলোকে এতিয়া সহায় কৰে আৰু গড় আহিলে তাতে থাকে আৰু তাত অহা মানে গড়টোৰ লগত থাকে গড়কেইটাৰ লগত থাকে যোৱা বছৰ এটা ঘটনা হৈ গৈছে তেওঁলোকে গড়কেইটাক উলিয়াই কাজিৰঙালৈ আনিব খোজোতে তেন মানে বাঘৰ মুখামুখি হৈ গ'ল ঢেকীয়া পতীয়া বাঘ দুটাই মানে বনৰীয়া গাহৰিটো খেদামাৰি আহিছে এতিয়া মুখামুখি হৈ গ'ল তে কি কৰিব গছৰ আঁৰ লৈ পেলাই ব্লেংক ফায়াৰ কৰি পেলাই ওলায় তেতিয়া মানে তেওঁ ডি এফ অ'কলে মানুহ আহিলে ৰাস্তাই ৰাস্তাই যাবলৈ ভিতৰলৈ সোমাবলৈ মানা কৰিব তেনেকুৱাবিলাক সহায় কৰে মানে সেইবোৰ পৰামৰ্শ দিয়ে আপোনাৰ অভয়াৰণ্যখন ভিতৰলৈ সোমাই যাওঁতে দেখিছোঁ চাৰিওফালে গছবিলাক ৰুইছে এইবোৰ আপুনি ৰুৱাই হয় আচ্ছা মই এতিয়া আপোনাৰ অভয়াৰণ্যখন চাবলৈ এতিয়া বহুত মানুহ যাব হয় কিন্তু পৰিৱেশটো আপোনাৰ এটা মুকলি প্ৰদূষণমুক্ত পৰিৱেশ কেতিয়াবা এনেকুৱা হ'ব নেকি যে তাত এখন দোকান থাকিব তাত মানে মানুহ পৰ্যটকৰ কাৰণে তাত চিপ্ছৰ পেকেট এটাও থাকিব চিপ্ছৰ পেকেটটো তাত পেলাই থৈ আহিব কোকো কলা বটলটো পেলাই থৈ এনেকুৱা যাতে কেতিয়াও নহয় মানুহ খোজকাঢ়ি যাওক নাই মানে সেইহেতু মানে সেইটো কথা হৈছে দিল্লীটো গৱেষণা হৈছে এনভাইৰনমেণ্টেল চাইণ্টিষ্টসকলে সেইটো প্ৰদূষণমুক্ত ফৰেষ্ট বিশ্বৰ ভিতৰতে হ'ব যান্ত্ৰিকতাতে ইউজ কৰিবলৈ মানা কৰিছে আৰু পিকনিক খাবলৈ মানাটো কৰিছে আৰু ৰিচেণ্টলি এতিয়া সেই কমিটিখন গঠন কৰি দিয়াৰ লগে লগে তাই ঘোঁৰা গাড়ী গৰু গাড়ী আৰু চাইকেল এইটো ইউজ কৰিবলৈ কৈছে আৰু সুন্দৰ পৃথিৱীৰ ভিতৰত এইখনেই যান্ত্ৰিকতাৰ পৰা আঁতৰত থকা তেনেকৈ হওক যেনে ভাবোঁ আৰু আশা কৰিছোঁ আপোনালোকৰ মাধ্যমেৰে সেই মানুহক সেই সজাগতাটো মানে যাতে সুন্দৰকৈ পৰিৱেশটো সৃষ্টি কৰি নেচাৰেল যিটো আছে সেইটো ৰাখিব পাৰিলে বহুত ভাল পৰিৱেশটো খুব ভাল লগা কাষেদি নৈখন কিন্তু আপোনাৰ এই গোটেই মই আৰ্থিক দিশটোৰ কথাও অকণমান জানিবলৈ বিচাৰিছোঁ আপোনাৰ পৰা আপুনি আৰ্থিক দিশত এইটোৰ পৰা অকণমান লাভৱান হ'ব লাগিব কাৰণ আপুনি দুইটা চাইড চাব লাগিব কাৰণ আপোনাৰ উপাৰ্জনৰ এটা কথা সোমাই আছেতো নহয় জানো সেই উপাৰ্জনৰ কথাটো আপুনি গৰুৰ গাখীৰৰ কথাও ক'লে আৰু কি কি কথা ক'ব আপুনি মানে গৰু গাখীৰ খেতি বাতিও কৰোঁ মোক খোৱাখিনি যিটো প্ৰয়োজন আছে সিমানে ৰাখিম বাকীখিনি আৰু পৰিয়াল দিব এইবোৰ হৈ যায় আৰু এটাতকৈ মানে এইটো কথাটো কৈছোঁ আপোনাৰ চিফ মিনিষ্টাৰে পদ্মশ্ৰী সন্মানটো লোৱাৰ তিনিদিনৰ আগত কৈছিল যে তোমাক আৰ্থিক সাহায্য এটা দিম বুলি মই তেতিয়া কৈছোঁ মোক কেলৈ মোক আট্টালিকা বনাবলৈ গাড়ী কিনিবলৈ পইচা নালাগে মোৰ ঘৰৰ আগৰ ৰাস্তাটো দেশী বিদেশী পৰ্যটক আহে আপোনাৰ লজ্জাজনক বিষয় নে মোৰ লজ্জাজনক বিষয় সুন্দৰ অতি সুন্দৰ মোক সেইবোৰ নালাগে আৰু আপুনি এই অভয়াৰণ্যৰ আপোনাৰ দুই এটা অভিজ্ঞতাৰ বিষয়ে কওকচোন অভিজ্ঞতা মানে এনেকুৱা অভিজ্ঞতা এতিয়া দেশী বিদেশী পৰ্যটকবোৰৰ যিবোৰ বিজ্ঞানীসকল আহিছে তেখেতসকলৰ কৰ্তব্যৰ কথনে জ্ঞান যিটো লাভ কৰিছোঁ আৰু ভাৰতীয় ল'ৰা ছোৱালীবোৰ যিমান আছে বিদেশৰ ল'ৰা ছোৱালী যিমান আহিছে যিটো অনুভৱ কৰিছোঁ সঁচাকৈ এই হাবিখনৰ পৰা আৰু কিমান শিকিবলৈ আছে মানে মৰালৈকে শিকি শেষ কৰিব নোৱাৰি প্ৰকৃতিৰ পৰা শেষ কৰিব নোৱাৰি সেয়েহেতু পেৰিছত মই স্থাপন কৰিছিলোঁ যে আপোনালোক চাওক কোনে ভগৱানক দেখিছে ভগৱানকতো কোনেও দেখা নাই বিশ্বৰ ধৰ্মালী লোকসকলে কোনে ভগৱানক দেখিছে কোনেও দেখিছোঁ বুলি ক'বই নোৱাৰিলোঁ যে মা দেউতাই জন্মস্বত্বৰ দ্বাৰা ভগৱান তাৰপিছত মা দেউতাই ঢুকোৱাৰ পিছত কাৰ লগত এৰি থৈ গৈছে প্ৰকৃতিৰ লগত এৰি থৈ গৈছে প্ৰকৃতি অবিহনে ভগৱান নাই প্ৰকৃতিক সুৰক্ষা দিয়াটো আমাৰ কৰ্তব্য সমগ্ৰ বিশ্ববাসী সেয়ে আমি প্ৰকৃতি অবিহনে আমি জীয়াই থাকিব নোৱাৰোঁ সেইটো সংৰক্ষণ কৰিবই লাগিব এতিয়া বিশ্ববাসী আচলতে নেচাৰ ইজ দ্য গ্ৰেট লাইব্ৰেৰী এতিয়া প্ৰকৃতিখনে এটা মানে ডাঙৰ পুথিভঁৰাল এতিয়া যে আপুনি কৈছে বাহিৰৰ পৰ্যটকখনবিলাক গৈছে অভয়াৰণ্যখনত বহুত শিকিবলৈ বস্তু পাইছে প্ৰকৃতিৰ পৰা আমি সদায় এটা এটা শিক্ষা লৈ আছোঁ নহয় ইয়াতকৈ ডাঙৰ মানে পুথিভঁৰাল জানিব লগা স্থল অন্য একো নালাগে একো থাকিব নোৱাৰে এতিয়া প্ৰকৃতিখনৰ আপুনি এনেকুৱা এটা মানে পুথিভঁৰাল নিৰ্মাণ কৰিছে এনেকুৱা মানুহ জীয়াই থাকিবৰ কাৰণে পশু পক্ষী জীয়াই থাকিবৰ কাৰণে গছ গছনি জীয়াই থাকিবৰ কাৰণে পৃথিৱীখন বচাই ৰাখিবৰ বাবে এনেকুৱা এটা আপুনি উৎস দিছে এনেকুৱা ডাঙৰ চিন্তা কৰিছে এইটো সঁচাই শলাগ ল'ব লাগিব আৰু আপোনাক মই এটা প্ৰশ্ন কৰোঁ আমাৰ কথোপকথনৰ শেষ প্ৰশ্ন হ'ব চাগে এইটো আপোনাক যদি ৰাম লক্ষ্মণ আৰু সেই আগৰ মহাভাৰতৰ যুগৰ যদি যে পঞ্চ পাণ্ডৱৰ সেই তেওঁলোকৰ নিচিনাকৈ আপোনাক যদি এখন অৰণ্যত আপোনাক 14 বছৰ অকলে এইবোৰৰ মাজত বসবাস কৰিবলৈ দিয়ে আপুনি কি কৰিব মোৰ সুন্দৰ জীৱন যাপন হ'ব
সেই প্ৰকৃতিৰ লগত যদি থাকে, মোক প্ৰকৃতিয়ে দিয়া যিবোৰ আছে সেইবোৰতো মই খাই বৈ তাৰ নেচাৰ যিটো, তাততো বেমাৰ আজাৰ ডক্টৰৰ প্ৰয়োজন নাই, একোৰ প্ৰয়োজন নাই। তাত যিটো পৰিৱেশ আছে সেই পৰিৱেশটো 14 বছৰ নালাগে, 20 বছৰ অতিক্ৰম ধৰক, এতিয়া 35 বছৰে গ'ল, সেইটো হেবিট। আৰু 14-15 বছৰ জীয়াই থকাটো সেইটো মোৰ কাৰণে প্ৰকৃতিৰ লগত ওতঃপ্ৰোতভাৱে থাকিব আৰু মোক সহায় কৰিব। আগতে ঋষি মুনিবিলাকেতো তেওঁলোকে প্ৰকৃতিৰ এনেকুৱা এটা পৰিৱেশকেই তেওঁলোকে ভাল পাইছিল, ভাল পাইছিল, আৱাসস্থল বুলি লৈছিলে। হয়, অকল ঋষি মুনিয়ে থকা নাই, সমগ্ৰ বিশ্ববাসী মানুহ আছিল। খাদ্যত ফল মূল আছে, কি ফল মূল আছে তাত, ধৰক মধুৰি আম, আম, কঁঠাল, কল, বন ইত্যাদি, এইবোৰ কিমান খাব, বা নেচাৰেল যিবোৰ কৰি লৈছোঁ সেইবোৰ খাই তাত থাকিব পাৰি। লতা জাতীয় বস্তু আছে, ধৰক এতিয়া মানুহৰ গা বিষ হয়, ভেদাইলতা খালে গা বিষ গুচে, নালাগে মানুহৰ সংস্পৰ্শ তেনেকে থকাই তাত, অকল জীৱ জন্তুৰ লগতে থাকিব। জীৱ জন্তুৰ লগত থাকিলে বহুত সকাহ আপোনাৰ কাৰণে, এইটো মানে ভাল লগা কথাহে হ'ব নেকি, ভালৰ ভালৰ কথাহে হ'ব মোৰ। সঁচাই গছ থাকিলেহে মানুহ থাকিব, জীৱ জন্তুৰ লগত আমি সদায় বন্ধু হৈ থাকিব লাগিব। আহকচোন আমি ডক্টৰ যাদৱ পায়েঙৰ দৰে এই আদৰ্শৰে অনুপ্ৰাণিত হৈ এখন সেউজীয়া পৃথিৱীৰ সপোন দেখোঁ। আমি প্ৰতিজন ব্যক্তিয়ে, আমি প্ৰতিজনে বছৰটোত এজোপাকৈ আমি বৃক্ষ ৰোপণ কৰোঁ। আমি নকওঁ আমি কেতিয়াও আমাৰ আৱাসভূমিত জেগা নাই বুলি নকওঁ, আমি এই কথাও নকওঁ যে আমাৰ সময় নাই। ঘৰৰ পৰা নিলগত বছৰটোত এদিন এটা বৃক্ষ পুলি ৰোপণ কৰিম, আমাক কেতিয়াও অকৃতজ্ঞ নহয় পুলিটোৱে, গছ হৈ আমাক অক্সিজেন খুৱাব, আমি সুন্দৰকৈ জীয়াই থাকিম, বন্ধুভাৱে থাকিম জীৱ জন্তুৰ লগত, সেই অভয়াৰণ্য গছ কাটি আমি ধ্বংস নকৰোঁ। গতিকে আজি আমি এটা দায়িত্ব লওঁ যে অভয়াৰণ্য আমি ৰক্ষা কৰিম, এই কৰ্তব্যৰ বাটেৰে আগবাঢ়ি গৈ আমি অভয়াৰণ্য সংৰক্ষণ কৰোঁ। আহক, ধন্যবাদ, আজি আপুনি আমাৰ ইয়ালৈ আহি বহুতখিনি দিহা পৰামৰ্শ দিলে, বহুত কথা শুনালে। পুনৰ লগ পাম আপোনাক, আজিলৈ সামৰণি।